নমস্কাৰ বন্ধুবৰ। আজি মই মোৰ তৃতীয়টি ৰোমান্টিক কবিতাৰ পাঠ আপোনালোকলৈ বুলি আগবঢ়ালোঁ। এবাৰ শুনিবচোন। কবিতাৰ শীৰ্ষক আহিবাচোন এই নিশা সাগৰ তীৰলৈ। আহিবাচোন এই নিশা সাগৰ তীৰলৈ, দুয়ো বহিম অম্লান বদনে মুখামুখিকৈ, হাতে হাতে এপিয়লা জোনাকী মদিৰালৈ। হোম দিয়া দুয়োতে মতলীয়া মাতাল প্ৰেমিক হৈ। আহিবাচোন এনিশা সাগৰ তীৰলৈ। মই বাকি দিম দুটোপাল নীলা সুধা তোমাৰ দুচকুত মোৰ হাতৰ পিয়লাৰে, আৰু এমুকুৰা লাজুকী চাৱনীৰে তুমিও বাকি দিবাচোন দুটোপাল জোনাকে ধোৱা নীলা শিহৰণ তোমাৰ হাতৰ পিয়লাৰে। নুশুনিবা তুমি উতনোৱা সাগৰৰ খলকনি, নিদিবা নুমুৱাই বুকুৰ জ্বলন্ত অগনি। আমি নজনাকৈয়ে হয়তো কাষ চাপি আহিব পাৰে, বুকুৰ উঠা নমাৰে ইটোৰ পিছত সিটোকৈ এসাগৰ ফেনিল ঢৌ, চাবলৈ দুটি আঁতুৰ হিয়া, আলিংগনৰত দুটি আত্মবিভোৰ ছায়া, উৰাবলৈ দুচকুৰ আকণ্ঠ তৃষা। নয়ন তৃপ্ত কৰি ঢৌবোৰ বিলীন হ'ব গুজৰি গুমৰি উপকূল ৰেখাৰ আঁৰে আঁৰে। আকৌ আহিব সিপাৰৰ অন্তহীন সাগৰৰ নীলা নীলা ঢৌবোৰ, আহি আকৌ বিলীন হ'ব। বিলীন হ'লেও ঢৌবোৰ আহিয়েই থাকিব অহৰহ অবিৰতভাৱে আমাৰ মগ্ন মুহূৰ্তৰ সাক্ষী হ'বলৈ। মাজে মাজে হয়তো দুটোপাল পানীৰ চিটিকনিও তোমাৰ গালে মুখে সানি দিব পাৰে সাগৰৰ হিয়া ফুৰা ঢৌবোৰে তোমাৰ মোহভংগ কৰিবলৈ। তুমি নহবা মোহভংগ। তুমি দেখোন জানাই মোৰ বুকুটো যে আছে টকবগাই আকণ্ঠ তৃষা, দিবলৈ সাগৰৰ এটোপাল নীলা সুধা। আহিবাচোন এনিশা সাগৰ তীৰলৈ, নিচাগ্ৰস্ত হম দুয়োতে সুনীল সমুদ্ৰৰ নীলা মদিৰ পিয়লাতে বাকি লৈ, নিদ্ৰাহীন নিশাৰ বিষণ্ণতাবোৰ দলিয়াই দিম ফেনিল ঢৌৰ বুকুলৈ। আহিবাচোন এনিশা সাগৰ তীৰলৈ, মগ্ন হম দুয়োৰে বুকুৰ উপকূলত ওৰেটো নিশা। আহিবাচোন এনিশা সাগৰ তীৰলৈ, পুৱালৈ দেখিবা দুটি শূন্য পিয়লা বালিচৰৰ বুকুত, আৰু দুটি তৃপ্ত ছায়া বুকুত সাৱটি অনন্ত তৃষা। আহিবাচোন এনিশা সাগৰ তীৰলৈ, মগ্ন হম দুয়োতে। ধন্যবাদ।